হঠাৎ অসুস্থ থালাইভা। দেশৰ চলচ্চিত্ৰ জগতত হাহাকাৰ। কুশল কামনাৰে ভৰি পৰিল সামাজিক মাধ্যম। মেগাষ্টাৰ ৰজনীকান্ত চিকিৎসাধীন, যি খবৰে মুহূৰ্ততে উদ্বিগ্ন কৰি তুলিলে শত সহস্ৰ অনুৰাগীক। চলচ্চিত্ৰ প্ৰেমীয়ে ভগৱানৰ শাৰীত ৰখা বৰ্ষীয়ান অভিনেতাগৰাকী দৃশ্য গ্ৰহণৰ সময়তে সোমবাৰে নিশা হঠাৎ অসুস্থ হৈ পৰে। লগে লগে তেওঁক ভৰ্তি কৰোৱা হৈছিল চেন্নাইৰ এপল' হাস্পতালত। ভীষণ পেটৰ বিষত ভুগিছিল দক্ষিণৰ ছুপাৰষ্টাৰগৰাকীয়ে। প্ৰাথমিক পৰিদৰ্শনৰ পিছতে 73 বছৰীয়া অভিনেতাজন হৃদৰোগত আক্ৰান্ত হৈ থকাৰ সম্ভাৱনা ব্যক্ত কৰিছিল চিকিৎসকে। কিন্তু দেশজুৰি উদ্বিগ্ন হৈ থকা লাখ লাখ অনুৰাগীক আশ্বস্ত কৰি বিশিষ্ট অভিনেতাজনৰ পত্নীয়ে মঙলবাৰে জনালে, সম্প্ৰতি ঠিকেই আছে ৰজনীকান্ত, অল ইজ ৱেল। 73 বছৰ বয়সতো তৰুণ যুৱকৰ দৰে অভিনয় কৰি যোৱা থালাইভাই সোমবাৰে নিশাও পৰিচালক লোকেশ কংগ্ৰাজৰ কুলি ছবিৰ শ্বুটিঙত ব্যস্ত হৈ আছিল। উল্লেখযোগ্য যে এদল বিশেষজ্ঞ চিকিৎসকৰ তত্বাৱধানত চলিছে ৰজনীকান্তৰ চিকিৎসা। মঙলবাৰে চিকিৎসকৰ দলে সম্পন্ন কৰিছে যুগজয়ী অভিনেতাজনৰ হৃদৰোগৰ বিভিন্ন পৰীক্ষা। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ। হঠাৎ অসুস্থ থালাইভা। দেশৰ চলচ্চিত্ৰ জগতত হাহাকাৰ। কুশল কামনাৰে ভৰি পৰিল সামাজিক মাধ্যম। মেগাষ্টাৰ ৰজনীকান্ত চিকিৎসাধীন, যি খবৰে মুহূৰ্ততে উদ্বিগ্ন কৰি তুলিলে শত সহস্ৰ অনুৰাগীক। চলচ্চিত্ৰ প্ৰেমীয়ে ভগৱানৰ শাৰীত ৰখা বৰ্ষীয়ান অভিনেতাগৰাকী দৃশ্য গ্ৰহণৰ সময়তে সোমবাৰে নিশা হঠাৎ অসুস্থ হৈ পৰে। লগে লগে তেওঁক ভৰ্তি কৰোৱা হৈছিল চেন্নাইৰ এপল' হাস্পতালত। ভীষণ পেটৰ বিষত ভুগিছিল দক্ষিণৰ ছুপাৰষ্টাৰগৰাকীয়ে। প্ৰাথমিক পৰিদৰ্শনৰ পিছতে 73 বছৰীয়া অভিনেতাজন হৃদৰোগত আক্ৰান্ত হৈ থকাৰ সম্ভাৱনা ব্যক্ত কৰিছিল চিকিৎসকে। কিন্তু দেশজুৰি উদ্বিগ্ন হৈ থকা লাখ লাখ অনুৰাগীক আশ্বস্ত কৰি বিশিষ্ট অভিনেতাজনৰ পত্নীয়ে মঙলবাৰে জনালে, সম্প্ৰতি ঠিকেই আছে ৰজনীকান্ত, অল ইজ ৱেল। 73 বছৰ বয়সতো তৰুণ যুৱকৰ দৰে অভিনয় কৰি যোৱা থালাইভাই সোমবাৰে নিশাও পৰিচালক লোকেশ কংগ্ৰাজৰ কুলি ছবিৰ শ্বুটিঙত ব্যস্ত হৈ আছিল। উল্লেখযোগ্য যে এদল বিশেষজ্ঞ চিকিৎসকৰ তত্বাৱধানত চলিছে ৰজনীকান্তৰ চিকিৎসা। মঙলবাৰে চিকিৎসকৰ দলে সম্পন্ন কৰিছে যুগজয়ী অভিনেতাজনৰ হৃদৰোগৰ বিভিন্ন পৰীক্ষা। নিউজ ডেস্ক রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।